ৱেলকাম টু মিছন APSC AEG ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ বিশেষকৈ PWD জুনিয়ৰ ইঞ্জিনিয়াৰ যিটো 650 পষ্টৰ ভেকেঞ্চি আছে তাৰ ৰিলেটেড যিহেতু APSCয়ে ৰিচেণ্টলি চিলেবাছটো মেনশ্যন কৰি দিছে আৰু তাতে এটা ছাবজেক্ট তেওঁলোকে মেনশ্যন কৰিছে চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িং। চ' চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িং বা বিল্ডিং ড্ৰয়িঙৰ ৰিলেটেড আমি কিছুমান থিয়ৰিটিকেল পৰ্শ্যন আজিৰ এই ভিডিঅ'টোত চাম। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকৰ প্ৰিপেৰেশ্যনত কিছু পৰিমাণে হ'লেও আইডিয়া দিব চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িং বা বিল্ডিং ড্ৰয়িং ছাবজেক্টটোত আপোনালোকে কি বস্তুসমূহ চাব লাগিব। চ' আজি মই পলম নকৰি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' বিল্ডিং ড্ৰয়িং ইজ হোৱাট? ইট ইজ দ্য ড্ৰয়িং ইজ হোৱাট? ইট ইজ দ্য লেংগুৱেজ অফ দ্য ইঞ্জিনিয়াৰ্ছ। চ' এনি কাইণ্ড অফ চিভিল ইঞ্জিনিয়াৰ্ছ যেতিয়া যিকোনো চিভিল ইঞ্জিনিয়াৰ ৰিকুইট হোৱাৰ পিছত এছিষ্টেণ্ট ইঞ্জিনিয়াৰ বা জুনিয়ৰ ইঞ্জিনিয়াৰ হিচাপে যেতিয়া আহ, তেওঁলোকে ছাৰ্ভিচ কৰিব লগা হয় প্ৰথমতেই মেইন তেওঁলোকৰ টাস্কটো হৈছে ছাইটৰ কামসমূহ এক্সিকিউশ্যন কৰা আৰু ছাইটৰ কামসমূহ এক্সিকিউশ্যন কেনেকে কৰিব তেওঁ মেইনলি ড্ৰয়িংটো জানিব লাগিব কেনেকে ড্ৰয়িংটো ৰিড কৰিব লাগে ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ চিভিল ইঞ্জিনিয়াৰ্ছ চ' সেইকাৰণে হয়তো এইবাৰ PWDৰ চিলেবাছতো চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িং ছাবজেক্টটো ইনক্লুড কৰিছে অকল এক্সাম পাৰ্চপেক্টিভত চালেও নহ'ব বিকজ এইখিনি যেতিয়া আপকামিং যেতিয়া আপোনালোকে জইন কৰিব তেতিয়াও যথেষ্ট প্ৰয়োজন হ'ব চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ বিষয়ে জনাটো চ' ড্ৰয়িং ইজ হোৱাট ইট ইজ সেইকাৰণে ইয়াক কোৱা হয় লেংগুৱেজ অফ দ্য ইঞ্জিনিয়াৰ্ছ এণ্ড দিছ লেংগুৱেজ ইজ এক্সপ্ৰেছ নট ইন ৱৰ্ডছ আৰু এইটো আমি ৱৰ্ডছত এক্সপ্ৰেছ নকৰোঁ বাট ইন দ্য শ্বেপ অফ লাইনছ এণ্ড ফিগাৰ্ছ বিভিন্ন ধৰণৰ লাইনছ ফিগাৰ্ছ এইবিলাক লৈ পেলাই আমি এণ্টিয়াৰ ড্ৰয়িংটো ৰিপ্ৰেজেণ্ট কৰোঁ ইজেণ্ট ইট দ্য শ্বেপ অফ দিছ লাইনছ এণ্ড ফিগাৰ্ছ এভৰিৱেৰ ইন দ্য ৱৰ্ল্ড হেভ গট দ্য ছেম মিনিং এনেকুৱা নহয় যে আমাৰ ইণ্ডিয়াত ড্ৰয়িংটোৰ মিনিংটো বেলেগ হ'ব বেলেগ এখন কাণ্ট্ৰিত ড্ৰয়িংটোৰ মিনিংটো বেলেগ হ'ব তেনেকুৱা নহয় চ' বিল্ডিং ড্ৰয়িং হেভ or the shape of lines and figures everywhere in the world have the same meaning ঠিক আছে চ' এতিয়া বিল্ডিং ড্ৰয়িঙৰ মেইন অবজেক্টিভটো বা মেইন এইমটো কি হয় দ্য মেইন এইম অফ দ্য বিল্ডিং ড্ৰয়িং or civil engineering drawing is to give sufficient information by the designer to the construction engineer so mainly designer construction engineer বা site যিজন deployed হয় so তেওঁৰ বিষয়ে বা তেওঁক কিবা এটা সাফিচিয়েণ্ট ইনফৰমেশ্যন দিবলৈ মেইনলি বিল্ডিং ড্ৰয়িংটোৰ প্ৰয়োজন হৈছে অ'কে দিছ ইজ দ্য মেইন এইম অফ দ্য বিল্ডিং ড্ৰয়িং তাৰপিছতে চোৱা চ' বিল্ডিং ড্ৰয়িঙত ভেৰিয়াছ পাৰ্ট থাকে এতিয়া প্লান চ' এইটো কি হয় দ্য প্লান অফ দ্য বিল্ডিং গিভছ দ্য জেনেৰেল এলাইনমেণ্ট অৰ লোকেশ্যন অফ ডিফাৰেণ্ট ৰুমছ অফ দ্য বিল্ডিং লেটছ ছাপ'জ RCC বিল্ডিং এটাৰ আমি যদি টপ ফ্ল'ৰত উঠি পেলাই তললৈ চাই দিওঁ ঠিক আছে ফৰ এক্সাম্পল দিছ চ' তেতিয়া আমি দেখা পাওঁ এটা টপ ভিউ অ'কে ওপৰৰ পৰা বা ছাপ'জ চৰাই যদি ওপৰত উৰি থাকে চৰাইটোৱে যদি তললে চায় তেতিয়াহ'লে বিল্ডিঙৰ এটা প্লেন ভিউ দেখিব সি ওপৰৰ পৰা ইজেণ্ট ইট চ' সেইকাৰণে বাৰ্ড আই ভিউ বুলিও কোৱা হয় প্লানক ঠিক আছে চ' প্লান ইজ হোৱাট দ্য প্লান অফ দ্য বিল্ডিং গিভছ দ্য জেনেৰেল এলাইনমেণ্ট অৰ দ্য লোকেশ্যন অফ দ্য ডিফাৰেণ্ট ৰুমছ অফ দ্য বিল্ডিং plan draw in building drawing is not simply the top scene from the top of the building. The building is imagined to be cut by a horizontal plane at the sill of the windows. So আমি বিল্ডিংটো ইমাজিন কৰোঁ যে সেইটো horizontal প্লানত কাট হৈছে at the sill of the window sillত ঠিক আছে upper portion is removed on a horizontal plane below the building will be known as plane. So ইয়াতে কি কৈছে আমি প্লানটো যদিও এটা টপ ভিউ বুলি ধৰিছো কিন্তু একচুৱেলি ডেফিনেশ্যন ৱাইজ আমি কেনেকে ইয়াক ডিফাইন কৰিব পাৰো লেটছ ছাপ'জ এটা বিল্ডিং লোৱা হৈছে বিল্ডিংটোৰ যিটো উইণ্ডো চিল মানে উইণ্ডোৰ তলৰ যিটো চিল হয় অ'কে চ' সেইডোখৰত যদি আমি মাজত হৰাইজেণ্টেলি কাট এটা দিওঁ আৰু ওপৰৰ পৰা যদি আমি চাওঁ তো তাতে তেতিয়া আমি গোটেই এলাইনমেণ্টটো দেখা পাম বা গোটেই লাইন প্লানটো দেখা পাম কোনফালে কি আছে ইজেণ্ট ইট চ' ওপৰৰ পৰা যদি আমি মাজত আপাৰ পৰ্চনটো যদি ৰিমুভ কৰি তলৰ পৰ্চনখিনি চাওঁ চ' ডেট উইল বি কল এজ প্লান ঠিক আছে চ' চবেই বুজি পাইছে চাগে প্লান চ' এই ডেফিনেশ্যনটো সুধিব পাৰে দ্য বিল্ডিং ইজ ইমাজিন টু বি কাট বাই এ হৰাইজেণ্টেল প্লান এট দ্য চিল অফ দ্য উইণ্ডো ইজ নাথিং বাট ইট ইজ কনচিডাৰ্ড এজ দ্য প্লান অ'কে নেক্সট আহিলে এলিভেশ্যন মানে আমি বিল্ডিংটো একচুৱেলি দেখিছো কেনেকে ঠিক আছে চ' আমি ফ্ৰণ্টৰ পৰা দেখিলে এনেকে দেখা পাম লেট ছাপ'জ ইট ইজ এ ধৰি লোৱা আছাম টাইপৰ বিল্ডিংটো তো ফ্ৰণ্টত এনেকে দেখা পাম RCC বিল্ডিং হ'লে ফ্ৰণ্টত এনেকে দেখা পাম ইজেণ্ট ইট চ' এনেকুৱা নহয় যে নট নেচেচাৰী যে অকল আমি ফ্ৰণ্ট এলিভেশ্যনে কৰোঁ চাইড এলিভেশ্যন চাইডৰ ফালৰ পৰা দেখিলে বিল্ডিংটো কেনেকুৱা লাগিব অ'কে চ' এইটো চাইডৰ পৰা দেখিলেও বেলেগ লাগিব এইটো চাইডৰ পৰা দেখিলেও বেলেগ লাগিব বেক চাইডৰ পৰা দেখিলেও বেলেগ লাগিব চ' উই হেভ সেভাৰেল এলিভেশ্যন লাইক ফ্ৰণ্ট এলিভেশ্যনছ then we have big elevation we have side elevation
isn't it? So elevations are the orthographic projection of a building produced by an architect. Okay, so projection to কি বুলি কৈছে orthographic projection, ঠিক আছে, মনত ৰাখিবা elevation are the orthographic projection of a building produced by its architect or designer, ঠিক আছে। so actually দেখাত কেনেকুৱা লাগে বিল্ডিং টো front wise side wise elevation or back side wise, so হেতুকে কয় elevation, ঠিক আছে। so for example this is a RCC building, ঠিক আছে, তুমি যদি সাইডৰ পৰা ফ্ৰন্টৰ পৰা যদি চোৱা বিল্ডিংটো দেখাত এনেকুৱা লাগিব। ওকে, so that will be the front। ওকে, ইয়াৰ পৰা চালে তুমি এই সাইডটো দেখিছা এই সাইডটো দেখিছা, ইয়াকো আমি এলিভেশন বুলিয়ে কম, ঠিক আছে। so that is the elevated pictures। Elevations are required by the local planning department। So elevation কিহৰ কাৰণে লাগে local planning department বিলাকক to assess whether the style and proportion of the proposed buildings are appropriate for the location। So আমি আগতীয়াকে গম পাম যে দেখাত কেনেকুৱা হ'ব, isn't it? So elevation টোৱে সেই লোকেশনটোৰ wise suitable হয় নে নহয় সেই বস্তুটো elevation এ দেখাই দিয়ে, ঠিক আছে। Elevations are required by the local planning department to assess whether the style and proportion of the proposed buildings are appropriate for the locations। Second point to কি কৈছে builders also need a picture of what the house will be look like from the outside। so তুমি let's suppose এটা ঘৰ বনাব দিছা, so তুমি প্ৰথমতে জানিব লাগিব ন ঘৰটো বাহিৰৰ পৰা দেখাত কেনেকুৱা হ'ব, যদি সেইটো নাজানা so তোমাৰ ডিজাইন কৰাৰ অৰ্থটো কি থাকিলে, isn't it? so সেইটোৱে কৈছে builders also need a pictures of what the house will look like from the outside। তাৰপিছতে next আহিলে sectional view। sectional views মানে কি a cross section showing a slice through the walls gives builders, joiners, and roofers a great deal of information about how the house should be built। So আমি ডাইরেক্ট এলিভেশনত ডাইরেক্ট ফ্রন্ট ভিউটো দেখা পাওঁ, টপ ভিউটো দেখা পাওঁ, ফ্রন্ট ভিউটো দেখা পাওঁ, সাইড ভিউটো দেখা পাওঁ। বাট সেকশনটো কি হয়, সেকশন ইজ ডিফারেন্ট থিং। ওকে, সেকশন ইজ ডিফারেন্ট থিং। ওকে, সো সেকশনটোৱে কি কৰে, সেকশনটোৱে মেইনলি গোটেইখিনি বস্তু দেখাই দিয়ে যদি আমি বিল্ডিংটোক বিভিন্ন ধৰণৰ সেকশনত কাটো বা স্লাইচ কৰো, সো দেখাত কেনেকুৱা লাগিব। ফৰ এক্সাম্পল দিছ ইজ এ সেকশনেল ভিউ, আমি গোটেইখিনি দেখা পাম কোনডোখৰত লিন্টেল আছে, কোনডোখৰত ট্ৰাছ আছে, কোনডোখৰত ৱাল আছে, isn't it? So section may be various sectionত আমি ল'ব পাৰো, এইডোখৰত ল'ব পাৰো, এইডোখৰত ল'ব পাৰো। Okay, section XX, section YY, so তেনেকে, ঠিক আছে। So a cross section showing a slice through the walls which gives builders or joiners and roofers a great deal of information about how the house should be built। Okay, তাৰপিছতে আমি next sectionৰ পিছত sectionৰ এটা point চোৱা, section can be shown through any part of the building and normally a scale of 1:20। Generally sectionৰ scale to 1:20 হয়, ঠিক আছে। The local building control department needs sectional views and floor plans to assess the quality of the construction design। So ডিজাইনটোৰ কোৱালিটি কেনেকুৱা হ'ব সেই বস্তুটো কোনটো কেনেকুৱা লিন্টেলটোৰ ইনফৰমেশ্যন ইয়াতে থাকিব, ঠিক আছে, তেনেকে ব্ৰিক ৱালৰ ইনফৰমেশ্যন থাকিব, ট্ৰাছৰ ইনফৰমেশ্যন থাকিব, চ' কোৱালিটিটো এছেছ কৰাত সহায় কৰে, ঠিক আছে। তাৰপিছত that is a line plan or single line plan, ঠিক আছে। লাইন প্লেন মানে ইট ইজ এ লাইন ডায়াগ্ৰাম, যদি আমি ওপৰৰ পৰা চাওঁ বিল্ডিংটো লাইন প্লেন হিচাপে কেনেকুৱা লাগিব, ঠিক আছে। so an owner's requirement change with his needs before preparing the plan, ঠিক আছে। so preparing a line plan is very important। so প্ৰথমতে এটা লাইন প্লেন বনোৱা হয়, তাৰ পিছতে বাকীখিনি কৰা হয়, ঠিক আছে। alternative line plans would be suggested, ঠিক আছে। give scope for comparing by change in the size। so size to change কৰিবলৈও কিবা scope আছে নেকি সেইটোও চোৱা দেখা যায়, ঠিক আছে। so for example এইটো এটা upper level floor plan য'ত দুটা বেডৰুম আছে এটা বাথৰুম আছে, this is the master bedroom। okay, so ইয়াতে তোমাৰ কিবা চেঞ্জেছ আহিব নেকি সেই বস্তুটো প্ৰথমতে আমি চাব পাৰো, তেনেকে লোৱাৰ ফ্লোৰ লেভেলটো কেনেকুৱা হ'ব দেখাত, বা মেইন লেভেল ফ্লোৰ প্লেনটো ওপৰৰ পৰা চালে কেনেকুৱা লাগিব, চ' সেই তেনেকুৱা ধৰণৰ বস্তুবিলাক লাইন প্লেনত ইনক্লুড কৰা হয়, ঠিক আছে। চ' চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ ইম্পৰ্টেঞ্চ কি হয়, আমিনো কিহৰ কাৰণে চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িং কৰিব লাগে বা ড্ৰয়িংটো বা লেআউটটো আমি জানিব লাগে। প্ৰথমটো হৈছে ডিজাইনিং দ্য কম্পনেণ্ট অফ দ্য প্ৰপ'জ প্ৰডাক্ট। চ' কম্পনেণ্টবিলাক আমাক কিমান RCC লাগিব, অ'কে, কিমান ষ্টীল লাগিব, কিমান আমাৰ ব্ৰিক ৱৰ্ক লাগিব, কিমান আমি এক্সকেভেটেড কৰিব লাগিব, অ'কে। চ' সেই গোটেই বস্তুবিলাক চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িংটোৰ থ্ৰু দিয়ে আমি গম পাব পাৰো। চাইজ এণ্ড শ্বেপ অফ দ্য প্ৰডাক্ট, what is the size and shape। okay, আমি যিখিনি ডোৰ্ছ লগাইছো উইণ্ডোজ লগাইছো তাৰ সাইজ বিলাক বা শেপটো কেনেকুৱা হ'ব, তুমি যিটো ফুটিং লগাইছা whether it is isolated footing or you can consider it as a rectangular footing বা circular footing কেনেকুৱা দিছে সেই বস্তুটো জানিবলে, ফাইনেল ডাইমেনশ্যন বিলাক ফাইনেলাইজ কৰিবলে, মেটেৰিয়েল এষ্টিমেট কৰাৰ, অল্টাৰনেটিভ ডিজাইন কিবা বনাব পাৰি নেকি, ছুপাৰভিজনছ,
So সাইটত গৈ পেলাই supervision কৰি পেলাই drawing টো চাই পেলাই এইটো supervision কৰিব লাগিব, isn't it? Checking and approving parts and the valuation purpose. Valuation purpose means কোনোবা এটা বিল্ডিঙৰ existing value suppose find কৰিবলগীয়া হ'ল। At present date তাৰ ভেলুটো কিমান? So তাৰ কাৰণে আমি drawing টোৰ help লৈ কৰিব লাগিব, isn't it? So that is called valuation purpose. Civil engineering drawing ত various map use কৰা হয়, ঠিক আছে? So আজি আমি discussion কৰিম কিছুমান mapৰ বিষয়ে। এটা হৈছে index map, এটা হৈছে K map, এটা হৈছে topographical map, blaze map, site plan, layout plan, preliminary drawing, working drawing, large scale drawing, enlarged drawing. So এইখিনিৰ বিষয়ে আমি discussion কৰিম। So index map মানে কি? So this is an example of index map. Okay. Locations of the building and important details, numbers, area located at entrance মানে কি? So ইয়াতে নাম্বাৰিং কৰি দিয়া হয়, ঠিক আছে? মই যদি জুম কৰিব বিচাৰো, so here you can see this is a index map. ইয়াতে আমি নাম্বাৰছ ইয়াত লিখি নিদিওঁ আৰু নাম। So 1 টোৱে security, 2 টোৱে কি বুজাইছে পাৰ্কিং বুজাইছে, 3 টোৱে কি কৰিছে সায়েন্স বুজাইছে, সায়েন্স সাপোজ ৰুম এটা আছে, 4 টোৱে সিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেন্টটো বুজাইছে সাপোজ। So তেনে ধৰণে মানে ইয়াতে বিভিন্ন শেপ ওয়াইজ কি কৰা হয় এটা ইনডেক্স মেইনলি ইনডেক্স মেপ এটা বনোৱা হয়, ঠিক আছে? ইয়াতে সাইজ আৰু শেপ বিলাক ডিফাৰেন্স হ'ব পাৰে, ঠিক আছে? So location of the buildings mention কৰা থাকে in terms of index, that is called index map. তাৰ পিছতে next one K plane, they have to know the locations, okay, to connecting roads, to use selecting most approximate roads, sometime distance shown, sometimes highlighted by color, ঠিক আছে? So ইয়াতে তোমাৰ ৰাস্তাবিলাক দেখাই দিয়া হয়, ঠিক আছে? This is the index map, okay, this is the K plane, ঠিক আছে? So ইয়াতো আমি বিভিন্ন ধৰণৰ স্কেলছ ইউজ কৰো। So here you can say these are the example of K plane, ঠিক আছে? য'ত নেকি আমি লোকেশনটো জানো আৰু কানেক্টিং ৰোডছ বিলাক জানো, ঠিক আছে? তাৰপিছত টপোগ্ৰাফিক মেপ যিবিলাকত আমি টপোগ্ৰাফি ৰিপ্ৰেজেন্ট কৰো। টপোগ্ৰাফি ৰিপ্ৰেজেন্ট কৰো মানে কি? So let's suppose এই এৰিয়াটো 95 higher value আছে inside, that means this area is what? Mountains, isn't it? So this area is lower value আছে inside, this area is depression. So কোনফালে ওখ আছে কোনফালে চাপৰ আছে, so সেইখিনি আমি কন্ট্ৰোল মেপৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰিবলগীয়া হয় ন। So টপোগ্ৰাফিকেল মেপ হৈছে এনেকুৱা মেপ যিবিলাকত আমি টপোগ্ৰাফিকেল ফিচাৰসমূহ ৰিপ্ৰেজেন্ট কৰো। For example, contours, hill, valley, ponds, important places, bridge, etc. And generally topographical map কোনে বনাই সুধিব পাৰে, it is prepared by the Department of Survey of India, ঠিক আছে? So useful for army, so easily not available, okay? Army বিশেষ সেইটো এনেকুৱা ধৰণৰ map use কৰে, which provide important preliminary information of the projectৰ preliminary informationকো mainly he provide কৰে, ঠিক আছে? নেক্সট আহিলে ভিলেজ মেপটো এনেকুৱা হয় দেখাত, ঠিক আছে? So টাউন সাৰ্ভে মেপ বুলিও কোৱা হয়। So ইয়াতে ৰোড, ষ্ট্ৰীট, টেলিফোন লাইনছ, ৱাটাৰ সাপ্লাই, ড্ৰেইনেজ লাইন, গেছ লাইন এইখিনিও মেনশ্যন কৰা থাকে, ঠিক আছে? কোনফালে ৱাটাৰ সাপ্লাই লাইন গৈছে, কোনফালে ড্ৰেইনেজ লাইন গৈছে, কোনফালে গেছ লাইন গৈছে, সেইখিনিও শ্ব' কৰা হয়। So prepare map showing main road, place areas, ponds, survey numbers, rivers, hills, well known place, etc. So this is called village map or town map survey, ঠিক আছে? Site plan, so site plan টো কি হয়? This is the example of site plan. So site plan ত গোটেইখিনি ডিটেইলছ থাকে, বিল্ডিং এৰিয়াটো কিমান স্কয়াৰ মিটাৰৰ হয়, ঠিক আছে? প্লট এৰিয়াটো কিমান স্কয়াৰ মিটাৰৰ হয়, ঠিক আছে? So shape and size of building is represented, ঠিক আছে? Length of the sides of plot, survey number of plot, margins, area of plot, north line, tree lines, drainage line, water supply, compound wall গোটেইখিনি মেনশ্যন থাকে। ইয়াতে গোটেই ডিটেইলছত থাকে, চাই ল। So here you can see this is the building area, this is the plot area, গোটেইখিনি বস্তু ইয়াতে দেখুওৱা হয় site plan। তাৰপিছতে layout plan is what? Plan drawn to scale showing arrangement of details with respect to one another as well as with respect to the unit as a whole is called layout plan. So ইয়াতে layout planত কি হয়? ইউনিটটো মেনশ্যন কৰি দিয়া হয়, ঠিক আছে? Plan drawn to scale showing arrangement of details with respect to one another as well as with respect to the unit as a whole is called layout, okay? So layoutত কি কৰা হয়? বিল্ডিঙৰ ডাইমেনশ্যন থাকে, ৰোড উইথ থাকে, ষ্ট্ৰীট লাইট থাকে, অপেন স্পেচ বিটুইন দ্য বিল্ডিঙৰ ডাইমেনশ্যনো থাকে, সাব প্লট থাকে, বিল্ডিংছ থাকে, মেচিনাৰিজ থাকে, ফাৰ্নিচাৰ গোটেইখিনি ৰিপ্ৰেজেণ্ট থাকে। চ' লাইক ইয়াতে মেনশ্যন কৰা আছে আৰু অল ডাইমেনশ্যন ইন বুলি লিখি দিব, ঠিক আছে? চ' ডেট মিনছ কি গোটেই ডাইমেনশ্যন ইয়াত যিমান লোৱা হৈছে গোটেইখিনি চেণ্টাৰ টু চেণ্টাৰ পইণ্ট হ'লে চেণ্টাৰৰ পৰা চেণ্টাৰলৈকে কিমান ডিষ্টেঞ্চ, অ' মিনছ আউট টু আউট কিমান ডিষ্টেঞ্চ, চ' তেনেকে আমি লেআউট প্লানটো বনাম, ঠিক আছে? So this is the example of layout plan. তাৰপিছত preliminary drawing map,
It is not desirable to prepare detailed drawing till the proposed design is final. So proposed design to final হোৱাৰ আগতে আমি জাষ্ট লাইন প্লেনৰ নিচিনাকে আমি এটা প্ৰিলিমিনাৰী ড্ৰয়িং বনাওঁ য'ত নেকি আমি ডাইমেনশ্যন খিনিও দিওঁ লাইন প্লেনত আমি ডাইমেনশ্যন দিয়া নাছিলো চ' টয়লেট ৱাটাৰ ৰুমৰ ডাইমেনশ্যন কিমান হ'ব ক্লাছৰুমৰ কিমান হ'ব দেন মিটিং ৰুমৰ কিমান হ'ব ষ্ট'ৰ ৰুমৰ কিমান হ'ব হেডমাষ্টাৰ ৰুমটো কিমান হ'ব চ' তেনেধৰণে আমি যদি এখন ড্ৰয়িং মেপ বনাওঁ so that is called preliminary drawing maps okay it is not desirable to prepare detailed drawing till the proposed design is final এনেকুৱা কৰিলে কি কৰা হয় ইমান বেছি টাইমো নালাগে লাইন প্লানটো বনাবতে ৰাইট চ' সেভ টাইম এণ্ড লেবাৰ হেন্স লাইন ডায়াগ্ৰাম আৰ shown to the owner till is satisfied with design প্ৰথমে ওনাৰজনক দেখুওৱা হয় তেওঁ যেতিয়া satisfy হ'ব ডিজাইনটো দেন আমি ফাৰ্দাৰ মেইন ড্ৰয়িং খিনি বনাব যাম ঠিক আছে এইটো ইনিচিয়েল ষ্টেজ অফ ৱৰ্ক ঠিক আছে প্ৰপ'জ ডিজাইনটো ফাইনেল কৰাৰ আগলৈকে আমি প্ৰিলিমিনাৰী ড্ৰয়িং মেপটো কৰোঁ এক্সামত সুধিব পাৰে ঠিক আছে তাৰপিছতে নেক্সট চাওঁ ৱৰ্কিং ড্ৰয়িঙত it is prepared from the preliminary drawing approved by owner for the purpose of execution মানে once preliminary drawing টো যেতিয়া owner জনক দেখুওৱা হ'ল তেওঁ approve কৰিলে approve কৰাৰ পিছত কামটো কৰিবৰ কাৰণে execution কৰিবৰ কাৰণে আমি working drawings ৰ কথাটো আহি পৰে working drawings আমি ground floor then first floor section গোটেইখিনি আমি বনাব পাৰো so working drawing ত কি থাকে it includes all details dimension brief specification কোনটো গ্ৰেডৰ কংক্ৰিট ইউজ কৰিছে that will be the brief specification is not it notes, terrace plan, drainage and water supply line, site plan, area table, signature of the owner, engineers, authorities, গোটেইখিনিৰ signature থকা যিটো drawing দেখা পোৱা যায় that drawing will be the working drawing okay যিটো কামটো কৰিবলে execution of the work কৰিবলে এই drawingটো কৰা হয় okay so এতিয়া suppose কোনোবাই home loan apply কৰিছে so home loan apply কৰিবলে আমি কোনটো drawing দিব লাগিব we have to give working drawing ঠিক আছে loansৰ কাৰণে insuranceৰ কাৰণে কোৰ্টত ডকুমেন্ট পেজ কৰিবৰ কাৰণে ৰেট ফিক্সিঙৰ কাৰণে আমি ৱৰ্কিং ড্ৰয়িংটো ইউজ কৰোঁ তাৰপিছতে নেক্সট ৱৰ্কিং ড্ৰয়িঙৰ প্লেনবিলাক চবেই ফেমিলিয়াৰ হয় দেখা পাইছা চ' এনেকে যদি আমি বি ছেকশ্যনত বি ছেকশ্যনত যদি কাটো তাৰপিছত আমি যিটো sectional view palm that will be the section AB view right so it is the first floor plan this is the ground floor plan so drawing to অকমান read কৰিবলে শিকিবা so this is the scale and this is the representative fraction ঠিক আছে so কিমান স্কেলত আছে এটো মেনশন কৰি দিয়া হয় ইয়াতে ঠিক আছে so here W's represent windows D represent doors D1 D2 these are the doors ঠিক আছে তাৰপিছতে ভেন্টিলেটৰ আর V1 V2 VT okay WC কৰবাত যদি লিখিছে water closet ঠিক আছে so these are the stairs okay so actually top view বা you can say plan view to ইয়াতে লিখা হৈছে front এটো হৈছে তোমাৰ first floor plan view to কেনেকুৱা হয় and this is the ground floor plan view এটা arbitrary drawing ইয়াতে দিয়া হৈছে just for your understanding okay তাৰপিছতে next one this is another example of working drawing okay this is the section okay মানে আমি যদি section wise চাওঁ so কেনেকুৱা দেখা পাব sectionৰ একদম তলৰ পৰা footing টো দেখা পাব ঠিক আছে footingৰ পিছত brick machinery দেখা পাব lintels বিলাক দেখা পাব stairs বিলাক দেখা পাব okay so তেনেকে গুটি একদম parapet wall লৈকে দেখা পাব that is the cross section element তাৰপিছতে large scale drawing is what details give details of the foundation doors windows kitchen details arrangement of the furniture accessory component মানে কি কৈছে so let's suppose আমি তো এই cross sectional view টোত আমি তো ইয়াতে zoom কৰি চোৱা নাই এই পোৰ্শনটোকে যদি আমি ডাঙৰকে আকৌ জুম কৰি স্কেলটো ডাঙৰ কৰি পেলাই যদি চাওঁ সো দেখা নেনুকা লাগিব য'ত নেকি ডিটেইলছ থাকিব ফুটিং টোৰ ওপৰত ঠিক আছে সো লেটস সাপোজ ইয়াতে তোমাৰ সিমেন্ট কংক্ৰিট ফুটিং ইউজ কৰিছে সো তাৰ উইথ টো কিমান ডেপথ টো কিমান ঠিক আছে ইয়াৰ উইথ টো কিমান ইয়াৰ ডেপথ টো কিমান ইয়াৰ উইথ টো কিমান ইয়াৰ ডেপথ টো কিমান ওকে আমি যদি এনলাৰ্জ কৰি চাওঁ ক্ৰস সেকশনাল ভিউ আর এটা কম্পোনেন্টস that will be called as large scale drawing so ইয়াতে জেনেৰেলি স্কেল বিলাক 1 centimeter is equal to 20 centimeter 1 centimeter is equal to 10 centimeter ইমান বেছি নহয় so this is called large scale drawing তাৰপিছতে next আহে enlarged scale drawing so আৰু ডাঙৰ কৰি যদি আমি চাব লাগে বহুত সৰু বস্তু এটা আমি বহুত ডাঙৰ কৰি চাব লাগে ঠিক আছে so that will be enlarged scale drawings that is of joints carpentry works so যিবিলাক বহুত সৰু like dimensions that is of aldrop bolt tower bolt different types of valves handles cannot be given in a large scale so তাৰ কাৰণে আমি বহুত enlarge কৰি চাব লাগে let's suppose 1 centimeter is equal to 1 centimeter 1 centimeter is equal to 2 centimeter or 1 centimeter is equal to 5 centimeter so তেনেকুৱা বিলাকত mainly fittings বিলাকত bolt tower bolt okay carpentry works বিলাকত আমি enlarge scale drawing use কৰো I hope ইয়ালৈকে সবেই clear হৈছে তাৰপিছতে আমি কিছুমান symbols চাইছো ইয়াতে brick হলে আমি কেনেকে represent কৰো
ইয়াতে তোমাৰ হেডছ লাইন মানে এনেকুৱা ধৰণৰ পেৰেলেল লাইন দিয়া হয়। ষ্ট'ন হ'লে আমি কি কৰোঁ, এটা ডাইৰেক্ট লাইন তাৰপিছতে দুটা ডটেড লাইন। পাৰ্টিশ্যন ব্লক হ'লে আমি ডাইৰেক্টলি এনেকুৱা গ্ৰিড কিছুমান বনাই দিওঁ, ঠিক আছে। প্লাষ্টাৰ হ'লে আমি লাইট ডটেড লাইন কৰোঁ। কংক্ৰিট হ'লে মাজে মাজে অকণমান ট্ৰাইংগুলাৰ টাইপৰ ডাইমেনশ্যন দি দিওঁ, মানে কি প্ৰথমটোতো সৰু সৰু টাইপৰ এনেকে হ'বই, ঠিক আছে। আৰু তাৰ লগত আমি কংক্ৰিটৰ এনেকে চিম্বলছ কিছুমান দি দিওঁ, ঠিক আছে। So this is represent as concrete. Then reinforced concrete, ঠিক আছে। তাৰপিছতে partition, then special bricks কেনেকে use কৰা হয়, glasses তোমাৰ কেনেকে আমি drawing represent কৰোঁ, woodwork কেনেকে represent কৰোঁ। These are standard dimensions যিখিনি all over world একে, ঠিক আছে। slab reinforced কেনেকে, slab reinforced 2A হ'লে আমি কেনেকে দেখাওঁ, ঠিক আছে। metal section আমি কেনেকে দেখাওঁ, this is H shaped metal section, this is you can say inverted L, or this is the এনেকে দিলে C section হ'ব, ঠিক আছে। চ' তেনেকুৱা তাৰপিছতে তোমাৰ শ্লপ চিংছ, দেন ৱাটাৰ ক্ল'ছেটৰ কেনেকুৱা ধৰণৰ তোমাৰ ডাইমেনশ্যন বা কনভেনশ্যন আছে, ঠিক আছে। ইউৰিনেলৰ কেনেকুৱা হয়, ঠিক আছে। ইউৰিনেল ফ্ল'ৰ কেনেকে আমি দিওঁ, ঠিক আছে। চ' এই গোটেইখিনি হৈছে কিছুমান চিম্বলছ। চ' তোমালোকৰ এক্সামত সুধিবও পাৰে নুসুধিবও পাৰে, বাট বেটাৰ জানিব লাগে কি কোনটো চিম্বলে কি ৰিপ্ৰেজেণ্ট কৰে। চ' এই টেবুলখন এবাৰ তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা, যাৰ যোগেদি তোমালোকে গম পাবা যে কোনটো ড্ৰয়িঙে কি ৰিপ্ৰেজেণ্ট কৰিছে বা কোনটো চেপে কি একচুৱেলি ৰিপ্ৰেজেণ্ট কৰিছে। অ'কে, চ' এইখিনি আছিলে চিম্বলছ। তাৰপিছতে আমি আৰু কিছুমান চিম্বল চাম। ফায়াৰ এলাৰ্ম পোষ্ট, বেল কানেক্টেড টু ফায়াৰ এলাৰ্ম, অ'কে। চ' কণ্ট্ৰল বৰ্ড হ'লে কেনেকুৱা হয়, ঠিক আছে। চ' ইণ্টাৰমিডিয়েট চুইচ, দেন ওৱান ৱে চুইচ, এইবিলাক কেনেকুৱা হয়, অ'কে। ফেন, চেলিং ফেনৰ চিম্বল কেনেকুৱা হয়। চ' এইবিলাক চাম চিম্বলছ। চ' তোমালোকে ৰিফাৰ কৰিব পাৰা। চ' জেনেৰেলি যদি কুৱেশ্যন কম আহে, ইমান চিম্বলৰ পৰা কুৱেশ্যন অহাৰ ইমান চান্সেছ নাই, অ'কে। চ' এইখিনি আছিলে আমাৰ চিভিল ইঞ্জিনিয়াৰিং ড্ৰয়িঙৰ বেছিক কেইটামান বস্তু, লাইক প্লেন কি হয়, ছেকশ্যনেল ভিউ কি হয়, টপ ভিউ কি হয়, বা এলিভেশ্যন কি হয়, আৰু ডিফাৰেণ্ট টাইপছ অফ মেপছ আৰু ডিফাৰেণ্ট টাইপছ অফ চিম্বলছ আজি আমি এই ভিডিঅ'টোত ডিছকাশ্যন কৰিলোঁ। চ' এইখিনি আছিলে আমাৰ ক্লাছত। চ' আপোনালোকৰ কাৰণে মই আৰু এটা ইনফৰ্মেশ্যন ইয়াতে দি দিছোঁ। চ' বহুতে যিহেতু সুধি আছে, আমাৰ মিছন APSC AEJ আমাৰ PWD JEE কাৰণে এটা বেচ অলৰেডি চলি আছে জানুৱাৰীৰ পৰা। চ' সেই বেচটোত আপোনালোকে এনৰল হ'ব পাৰে। চ' যিসকলে মিছন APSC AEJ এপটো ডাউনলোড কৰা নাই, তেওঁলোকে ডাউনলোড কৰি ল'ব পাৰে। চ' এতিয়া আমাৰ এপটোত এৰাউণ্ড 8,000 ইঞ্জিনিয়াৰ্ছে এপটো চাইন ইন কৰিছে। চ' আগতে 5,000 আছিলে। চ' এতিয়া আপডেট হৈ পেলাই 8,000 মানুহে এতিয়ালৈকে ডাউনলোড কৰিছে। চ' আপোনালোকে ডাউনলোড কৰি ভেৰিয়াছ কৰ্চসমূহ চাব পাৰে। আৰু ক্লাছ প্লাছ বুলি এটা এপ আছে, যিটো এপ ষ্ট'ৰত এভেইলেবল হয়, কাৰণ বহুতৰে iOS ডিভাইচ থাকে। তেওঁলোকে ক্লাছ প্লাছ এপটো ডাউনলোড কৰিব আৰু অৰ্গ কোডটো WNCWI, এই অৰ্গ কোডটো মাৰিব। কিবা ডাউট হ'লে এই নম্বৰটোত কণ্টেক্ট কৰিব পাৰে, 9435780092 এই নম্বৰটোত। আৰু ক্লাছ প্লাছতো আপুনি মিছন APSC AEJ যিটো এপ হয়, সেইটো পাই যাব। আৰু আমাৰ কিছুমান পপুলাৰ কৰ্চ ইয়াতে চলি আছে। চ' যিসকল ইণ্টাৰেষ্টেড হৈ চাব পাৰে। আমাৰ বিশেষকৈ PWD JEE 2024-25 এণ্ড চিনিয়ৰ ইনষ্ট্ৰাক্টৰ চিভিলৰ কাৰণে টেকনিকেল আৰু নন টেকনিকেলৰ ফুল কৰ্চ এটা 5,400 চলি আছে। চ' যিসকলে ইণ্টাৰেষ্টেড হয় তাতে বাই কৰিব পাৰে। ইনষ্টলমেণ্টৰ অপশ্যনো এভেইলেবল আছে। চ' এটা ইনষ্টলমেণ্ট দিলে উইথিন 60 ডেইজৰ পিছত নেক্সট ইনষ্টলমেণ্টটো দিব লাগিব। চ' তেনেকুৱা চিষ্টেমো আছে। চ' আপোনালোকে ইয়াতে গৈ পেলাই চাব পাৰে। চ' মেইনলি আৰু ডেমো ক্লাছবিলাকো এভেইলেবল আছে তাতে। চ' এই এপটো ডাউনলোড কৰি পেলাই এই কৰ্চটোৰ ভিতৰত সোমালে আপোনালোকে ডেমো ক্লাছবিলাকো চাব পাৰিব। চ' এইখিনি আছিলে কৰ্চ ৰিলেটেড ইনফৰ্মেশ্যন। চ' এইখিনি আছিলে আজিৰ ক্লাছত। থেংক ইউ ফৰ ৱাচিং।